16 channels, 15. শ্রমিক সকলে আৰু চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত অহা কৰ্মচাৰী সকলে তেওঁলোকে কোভিড-19 পৰীক্ষাৰ সন্মুখীন হ'ব লাগিব যদিহে বিগত দুমাহ বা এমাহত তেওঁলোকে কোভিড-19 পৰীক্ষা কৰা নাই। এই প্ৰক্ৰিয়াটো অৱশ্যে যাৰ গাত একো চিম্পটম নাই, কোনো কণ্টেক্ট হিষ্ট্ৰি নাই, কণ্টেইনমেণ্ট জোনতো নাই, প্ৰতিগৰাকী ব্যক্তিক কৰাটো সম্ভৱ নহয়, কিন্তু ষ্টেটিষ্টিকেল চেম্পল যে যদি এখন দোকানত 10 জন কৰ্মচাৰী আছে আমি 3 জনক কৰিম, সচিবালয়ত যদি 1000 কৰ্মচাৰী আছে আমি তাৰ পৰা 300 জনক কৰিম, এই ধৰণে আমি টেষ্টিং ফিগাৰটো বঢ়াবৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু 3 লাখ টেষ্ট আমি সম্পূৰ্ণ কৰিব লাগিব। আৰু 3 লাখ টেষ্ট যদি আমি সম্পূৰ্ণ কৰিব পাৰোঁ তেতিয়াহ'লে আগষ্টৰ শেষলৈকে গুৱাহাটী মহানগৰীখনত আমি এটা স্বাভাৱিক পৰিস্থিতি কিছু দূৰ হ'লেও আমি উভতাই আনিব পাৰোঁ। বৰ্তমান পৰিৱেশটো সামান্য উন্নতি হৈছে, 11 দিনৰ পৰা ডাবলিং ফিগাৰ 12 দিনলৈকে গৈছে, কিন্তু লকডাউনৰ সময়ত আমি যিমান উন্নত হ'ব বুলি ভাবিছিলোঁ সিমান উন্নত এতিয়া হোৱা নাই। অৱশ্যে তাৰ কাৰণ এটা আছে যে পুলিচ আৰু অৰ্ধসামৰিক বাহিনী আৰু গুৱাহাটী জেলৰ পৰা বহুতবিলাক কেছ পোৱাৰ পৰিপ্ৰেক্ষিতত য'ত য'ত কমিউনিটি লিভিং কৰে মানুহে, হোষ্টেল আদিত একেলগে থাকে, তেনেকুৱা স্থানবিলাকত কোভিড-19 সঘনাই আত্মপ্ৰকাশ কৰাৰ বাবে আমি DGR ৰিজাল্টটো এতিয়াও পোৱা নাই, কিন্তু বেৰেক, চাউনি আৰু জেল আদিত টেষ্টিং শেষ হোৱাৰ পিছত আমি ভাবোঁ যে গুৱাহাটীত হয়তো কেছৰ সংখ্যা কমাৰ সম্ভাৱনা আছে। বাট টেষ্টিং এণ্ড ট্ৰেকিং, দেট ইজ দ্য কি। চ' আমি 3 লাখ টেষ্ট কৰাৰ বাবে আমি সিদ্ধান্ত ল'ম। যেতিয়া 3 লাখ টেষ্ট কৰিম স্বাভাৱিকতে আমি পজিটিভ পেচেণ্টটো বেছি পাম, তেওঁলোকৰ কাৰণে আমাৰ কোভিড কেয়াৰ চেণ্টাৰ চলিব। গুৱাহাটী মহানগৰীত এটা মহলে যিকোনো ধৰণে প্ৰচাৰ কৰে যে অসমত হোম কোৱাৰেণ্টাইন কিয় নিদিয়ে। আমি হোম কোৱাৰেণ্টাইন আমাৰ দিয়া আছে, কিন্তু ডেইলি 12 জনৰকৈ বা 9 জনতকৈ বেছি মানুহে হোম কোৱাৰেণ্টাইন নলয়। আজিৰ দিনটোত যোৱাকালি 12 জন ব্যক্তিয়ে হোম কোৱাৰেণ্টাইন লৈছে, তাৰ আগদিনাখন আৰু 12 জন ব্যক্তিয়ে হোম কোৱাৰেণ্টাইন লৈছে, আৰু আজিৰ দিনত মাত্ৰ 9 জন ব্যক্তিয়ে হোম কোৱাৰেণ্টাইন লৈছে। হোম আইচলেশ্যন, পজিটিভ পেচেণ্টক আমি ঘৰত থাকিব দিওঁ আণ্ডাৰ চাৰ্টেন কণ্ডিশ্যন, কিন্তু প্ৰতিবেশীৰ ওজৰ আৰু আপত্তিৰ বাবে ঘৰত থকাটো কোনেও মানি ল'ব নোখোজে। আজি ৰাতিপুৱাৰ পৰা 2 জন ব্যক্তিক মই ঘৰত থকাৰ কাৰণে বুজাই আছোঁ, মোক কৈছে মেডিকেলত ছিট লাগে, মই কৈছোঁ আপুনি ঘৰতে থাকক। গতিকে যি এটা প্ৰচাৰ চলাই থকা হৈছে যে আমি হোম কোৱাৰেণ্টাইন নিদিওঁ, আচলতে আমাৰ কোনো বাধা নাথাকে, কিন্তু তেওঁলোকে নিজৰ পৰিয়ালটো যাতে বিপদত নপৰে, অসমীয়া মানুহৰ জীৱন যাত্ৰাৰ প্ৰণালী অলপ বেলেগ। আমি কেতিয়াবা নিজৰ বিপদ হ'লেও দেউতা মাৰ বিপদ কৰিব নোখোজোঁ, ল'ৰা ছোৱালীৰ বিপদ কৰিব নোখোজোঁ। গতিকে আমাৰ জীৱন যাত্ৰাৰ পদ্ধতিৰ বাবে মানুহে হোম কোৱাৰেণ্টাইন লোৱা নাই, চৰকাৰে বাধা দিয়াৰ কাৰণে নহয়। গতিকে কোনোবা ব্যক্তিয়ে যদি বিচাৰে যে আমি হোম কোৱাৰেণ্টাইন আমি ল'ব খোজোঁ, আমাৰ কোনো আপত্তি নাই, খালি প্ৰাইভেট ডক্টৰ এজনৰ লগত তেওঁ সম্পৰ্কত থাকিব লাগিব 9 জন। গতিকে এই ক্ষেত্ৰত এটা যি কথা ওলাই থকা হয় যে চৰকাৰে হোম কোৱাৰেণ্টাইন কিয় নিদিয়ে, এজ ইফ গভৰ্ণমেণ্টে হোম কোৱাৰেণ্টাইন দিলেই কৰোনাটো শেষ হৈ যাব, এনেকুৱা মানুহে যি কৈ থাকে তেওঁলোকক আমি কৈছোঁ যে দেৰ ইজ এ গভৰ্ণমেণ্ট গাইডলাইন, NHMৰ ৱেবছাইটত আছে, হোম আইচলেশ্যন লোৱাত কাৰো কোনো অসুবিধা নাই, মাত্ৰ তেওঁলোকে এটা কথা কৰিব লাগিব যে নিজে এজন প্ৰাইভেট ডক্টৰৰ লগত ব্যৱস্থা কৰি ল'ব লাগিব। অহা সপ্তাহৰ পৰা আমিও এটা টেলিমেডিচিন ইউনিট আৰম্ভ কৰিম যাতে হোম কোৱাৰেণ্টাইনত থকা ব্যক্তিসকলে নিজৰ প্ৰাইভেট ডক্টৰৰ উপৰিও
সরকারি টেলিমেডিসিন সেবা কেন্দ্রের লগতো যাতে তেওঁলোকে যোগাযোগ করিব পারে। গতিকে এই ক্ষেত্র আমার কোনো কথা নাই, কিন্তু বিশেষকৈ এয়ার প্যাসেঞ্জারের ক্ষেত্রতো আমি হোম কোয়ারেন্টাইন এলাউ করেছো, কিন্তু এয়ার প্যাসেঞ্জার সকলে আমাক আহি রিকুয়েস্ট করে যে টাকা পয়সা দি হলেও আমি থাকিম, আমার এখন হোটেলত দিয়ক, আমি ঘরত না যাও। গতিকে যিসকলে অসমৰ বা অসমীয়া মানুহৰ জীৱন ধাৰণৰ পদ্ধতিটোৰ বিষয়ে অৱগত নহয় তেওঁলোকে এনেকুৱা ধৰণৰ কথা কয়, কিন্তু চৰকাৰৰ পজিটিভ হোৱাৰ পিছতো কোভিড পজিটিভ হোৱাৰ